নমস্কাৰ মৰমৰ ছাত্ৰ ছাত্ৰীসকল তোমালোক সকলোকে ষ্টাডি কৰ্ণাৰ আসামৰ আন এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আজি এই ভিডিঅ'টিত আমি শংকৰদেৱ শিশু বিদ্যা নিকেতনৰ ক্লাছ 8ৰ যিটো লেচন নম্বৰ 5 হয় এই লেচন নম্বৰ 5টো আলোচনা কৰিম। তো আহা তেন্তে আমি মূল বিষয়টোলৈ আগবাঢ়োঁ। তো লেচন নম্বৰ 5 গড চিজ দ্য ট্ৰুথ বাট ৱেটছ কৈছে ভগৱানে সত্যটো চাই থাকে। গড চিজ দ্য ট্ৰুথ ভগৱানে সত্যতাটো চাই বাট ৱেটছ কিন্তু অপেক্ষা কৰিব লাগে। তো ইয়াৰ ভগৱানে সত্যটো চাই থাকে কিন্তু অপেক্ষা কৰিব লাগে। এই টাইটেলটো কিয় দিয়া হৈছে আমি গোটেই ষ্টৰিটো পঢ়াৰ পাছত আমি বুজি পাম। ওপৰত এই বক্সটোৰ ভিতৰত লিখিছে হাউ উড ইউ ফিল ইফ ইউ ৱেৰ পানিছড ফৰ এ ক্ৰাইম হুইচ ইউ হেড নট কমিটেড। ইয়াত কৈছে যে হাউ উড ইউ ফিল তুমি কেনেকুৱা ধৰণৰ কি অনুভৱ কৰিবা ইফ ইউ ৱেৰ পানিছড ফৰ এ ক্ৰাইম যদি তোমাক এটা অপৰাধৰ বাবে শাস্তি দিয়ে হুইচ ইউ হেড নট কমিটেড যিটো অপৰাধ তুমি কৰাই নাই। গতিকে তুমি অপৰাধ নকৰাকৈ যদি সেই অপৰাধটো কৰিছে বুলি কোনোবাই তোমাক শাস্তি দিয়ে তেন্তে তুমি কেনেকুৱা অনুভৱ কৰিবা। এণ্ড হাউ উড ইউ ফিল ইফ ইউ লেটাৰ মেট দ্য মেন হু হেড একচুৱেলি কমিটেড দ্য ক্ৰাইম। আৰু যদি সেই যিটো ক্ৰাইম তোমাক সেই ক্ৰাইমটো কৰা বুলি অপৰাধত তোমাক শাস্তি দিলে সেই ক্ৰাইমটো প্ৰকৃততে যিজনে কৰিছিলে সেই মানুহজনক যদি তুমি লগ পোৱা তেতিয়া তুমি কেনেকুৱা অনুভৱ কৰিবা। হিয়াৰ ইজ দ্য ষ্টৰি অফ ওৱান ছাচ পাৰ্চন। আৰু এই কাহিনীটো তেনেকুৱা এজন মানুহৰে কাহিনী। ৰিড ইট এণ্ড চি হাউ হি ফিলছ। আৰু পঢ়ি চোৱা আৰু তেখেতে কেনেকুৱা অনুভৱ কৰে চোৱা। উড ইউ ফিল দ্য ছেইম ৱে ইফ ইউ ৱেৰ ইন হিজ প্লেচ। আৰু যদি তুমি যদি সেইজনৰ ঠাইত যদি তুমি হ'লাহেঁতেন তেন্তে তুমিও সেইটো তেনেকেই অনুভৱ কৰিলাহেঁতেন নে তেনেকৈ বুলি সুধিছে। তো ইয়াতে এনেকুৱা ধৰণৰ এটা কাহিনী হ'ব যিটো কাহিনীত এজন মানুহক শাস্তি দিয়া হ'ব যিজনে আচলতে প্ৰকৃততে ভুলটো কৰাই নাই কিন্তু সেই ভুলটো বেলেগ এজনেহে কৰিছে আৰু সেই ভুলটো যিজনে প্ৰকৃততে কৰিছিলে সেই মানুহজনক লগ পাব। তেনেকুৱা ধৰণৰ কাহিনী হ'ব। আমি বক্সটোৰ যিখিনি কথা আছে ইয়াৰ পৰা অকণমান কমেণ্ট কৰিব পাৰিছোঁ। তো আহাচোন আমি মূল চেপ্টাৰটোলৈ আগবাঢ়ি যাওঁ। ইয়াতে আছে লং এগো দেয়াৰ লিভড ইন কেভ এ য়াং মাৰ্চেণ্ট নেম আইভান। তো ইয়াত কৈছে যে বহু বছৰ আগতে কিভ নামৰ ঠাইত এই স্মল ৰাছিয়ান টাউন ৰাছিয়াৰ এখন সৰু ঠাইৰ নাম টাউন হয় যিখনত এই য়াং মাৰ্চেণ্ট নেম আইভান এজন ডেকা মাৰ্চেণ্ট ব্যৱসায়ী বাস কৰিছিলে কিভ নামৰ ঠাই এখনত। হি হেড 2 শ্বপছ এণ্ড এ হাউচ অফ হিজ অ'ন। আৰু তেখেতৰ 2খন দোকান আছিলে আৰু নিজাববীয়াকৈ এটা ঘৰ আছিলে। হি ৱাজ এ হেণ্ডচাম ফেল' এণ্ড ভেৰি ফণ্ড অফ ছিংগিং। আৰু তেওঁ এজন বৰ হেণ্ডচাম ধুনীয়া আছিলে দেখিবলৈ আৰু গান গাই খুব ভাল পাইছিলে। ইন হিজ আৰ্লি ইউথ হি ৱাজ গিভেন টু ড্ৰিংকিং এণ্ড উড বিকাম ৰিয়টাছ ৱেন হি ড্ৰেংক টু মাছ। আৰু সেই আৰ্লি ইউথটো ডেকা কালৰ যৌৱনটো হি ৱাজ গিভেন টু ড্ৰিংকিং এণ্ড উড বিকাম ৰায়টাছ ৱেন হি ড্ৰেংক টু মাছ। ডেকা কালৰ জীৱনটো সি খুব মদ খাইছিলে আৰু মদ খাই লৈ পিনি সি খুব ৰিয়টাছ হৈ পৰিছিলে। ৰিয়টাছ মানে ভায়লেণ্ট এংগাৰ, খুব খঙিয়াল টাইপৰ হৈ পৰিছিলে। বাট আফটাৰ হি হেড মেৰিড হি গেভ আপ ড্ৰিংকিং এক্সেপ্ট নাও এণ্ড দেন। কিন্তু বিয়া পতাৰ পাছত সি মদটো এৰি দিছিলে বাৰু কেতিয়াবাহে খাইছিলে আৰু। ওৱান ছামাৰ এ বিগ ফেয়াৰ ৱাজ গোয়িং টু বি হেল্ড ইন এ ডিষ্টেণ্ট টাউন। আৰু এবাৰ গ্ৰীষ্মকালত কি হৈছিলে যে এখন ডাঙৰ মেলা অলপ দূৰৰ চহৰখনত ডাঙৰ মেলা এখন অনুষ্ঠিত হৈছিল। আইভান টু ৱান্টেড টু গ' দেয়াৰ টু চেল হিজ গুডছ। আৰু আইভানেও তালৈ যাবলৈ বিচাৰিছিল তাৰ যিখিনি গুডছ আছে তাৰ যি বিক্ৰী কৰা সামগ্ৰী আছে সেই সামগ্ৰীখিনি বিক্ৰী কৰাৰ উদ্দেশ্যেৰে। হি মেড অল প্ৰিপেৰেশ্যনছ ফৰ ইট। আৰু সি সকলোবিলাকে যা যোগাৰ কৰিলে। বাট জাষ্ট বিফ'ৰ হি ৱাজ গোয়িং টু ষ্টাৰ্ট হিজ ৱাইফ ছেইড টু হিম। কিন্তু সি যেতিয়াই যাবলৈ লওঁতেনে তাৰ ঘৈণীয়েকে কৈছিলে কি বুলি কৈছিলে যে আইভান ডু নট ষ্টাৰ্ট টুডে, যে আজি আৰম্ভ কৰিব নালাগে, তাৰমানে আজি যাব নালাগে। আই হেড এ বেড ড্ৰিম লাষ্ট নাইট, যে মই যোৱাকালি এটা বেয়া সপোন দেখিছিলোঁ। আই ড্ৰিমড ডেট হুৱেন ইউ ৰিটাৰ্ণ হোম এণ্ড টুক অফ ইয়ৰ কেপ ইয়ৰ হেয়াৰ হেড টাৰ্ণ অল গ্ৰে। আৰু মই সপোনত দেখিছিলোঁ যে তুমি ঘূৰি আহিছিলা তাৰ পৰা আৰু ঘূৰি আহিলে পিনি ঘৰত যেতিয়া টুপিটো খুলি দিছিলা তোমাৰ গোটেই চুলিখিনি গ্ৰে কালাৰ হৈ গৈছিলে, মুগা বৰণীয়া হৈ গৈছিলে, তাৰমানে পাতা হৈ গৈছিলে আৰু।
Ivan laughed and said, "That's a lucky sign." Ivan এটা হাঁহি মাৰিলে পিনি ক'লে যে এইটো এটা ভাল চিন হয়। It means I shall earn huge profits and become a rich man. আৰু ইয়াৰ অৰ্থ হৈছে, তোমাৰ সপোনটোৰ অৰ্থ হৈছে মই বহুত লাভ পাম আৰু মই ধনী মানুহ হৈ যাম। So he said goodbye to his family and drove away in his horse cart. আৰু সি পৰিয়ালক গুডবাই জনাই লৈ পিনি সি সেই হৰ্চ কাৰ্টখন লৈ পিনি তালৈ যাত্ৰা আৰম্ভ কৰিলে। অন দ্য ৱে হি মেড এ মাৰ্চেণ্ট হুম হি নিউ। আৰু বাটতে এজন মাৰ্চেণ্টক আন এজন ব্যৱসায়িক লগ পাইছিলে যিজনক সি চিনি পায়। দে পুট আপ এট দ্য ছেইম ইন ফৰ দ্য নাইট। আৰু সিহঁতে এটা ছেইম ইনতে ৰাতিটো কটাবলৈ ল'লে। দে হেড ছাম টি টুগেডাৰ। আৰু সিহঁতে একেলগতে চাহো খালে। এণ্ড দেন ৱেন টু বেড ইন এডজইনিং ৰুমছ। আৰু তাৰপিছত নিজৰ নিজৰ স্থানত শুবলৈ গুচি গ'ল। ইট ৱাজ নট আইভানছ হেবিট টু শ্লিপ লেট। আৰু আইভানৰ অভ্যাস দেৰিকৈ হোৱা নাছিলে। সি সোনকালে হয়, তাৰমানে বৰ দেৰিলৈকে নাথাকে। উইচিং টু ট্ৰেভেল হোৱাইল ইট ৱাজ ষ্টিল কুল হি হাৰ্নেছড হিজ হৰ্চ বিফৰ ডোন মিড ৰিষ্টাৰ্টেড হিজ জাৰ্ণি। আৰু সি যিহেতু উইচিং টু ট্ৰেভেল হোৱাইল ইট ৱাজ কুল, সি ঠাণ্ডা হৈ থকা সময়তে সি জাৰ্ণি কৰাটো বিচাৰিছিলে, ট্ৰেভেল কৰাটো। সেইকাৰণে সি ঘোঁৰা লৈ পিনি হেৰি নহওঁতে দুকমুকালি সময়তে সি দুকমুকালি আগতে বুলি কৈছে, দৌনৰ আগতে সি আকৌ জাৰ্ণি আৰম্ভ কৰিছিলে। তো এই অৰ্থকেইটা চাবা তোমালোকে। ইন মানে স্মল অল্ড হোটেল হুৱেৰ ৰুমছ ড্ৰিংকছ এণ্ড মিলছ কুড বি হেড। এই ইন বুলি যে কৈছে সৰু সৰু হোটেল কিছুমান য'ত খোৱা বোৱা ব্যৱস্থা থাকে আৰু দেই। When he had gone about 25 miles, he stopped at an inn to rest a while. আৰু সি যেতিয়া প্ৰায় 25 miles 25 কিলোমিটাৰমান গ'ল, সি আকৌ এটা ইনত ৰ'লে অলপ জিৰণি ল'ব বাবে। Suddenly a troika drove up and a police officer alighted, followed by 2 constables. আৰু কি ক'লে, হঠাতে এখন ট্ৰয়কা আহি লৈ পিনি ৰখালেহি। ট্ৰয়কা মানে তিনিটা ঘোঁৰা লগা ঘোঁৰা গাড়ী, ঠিক আছে। এণ্ড পুলিচ অফিচাৰ এলাইটেড ফ'ল'ড বাই 2 কনষ্টেবল। আৰু এজন পুলিচ অফিচাৰ 2জন কনষ্টেবল আহিছিলে তাতে। হি কেম টু আইভান এণ্ড ষ্টাৰ্টেড কুৱেশ্যনিং হিম। আৰু সি সেই পুলিচ অফিচাৰ কেইজন আইভানৰ ওচৰলৈ আহি লৈ পিনি কিছুমান প্ৰশ্ন কৰিবলৈ আৰম্ভ কৰিলে। হুৱেৰ ডিড ইউ স্পেণ্ড লাষ্ট নাইট। তুমি যোৱা ৰাতি ক'ত কটাইছিলা? হুৱেৰ ইউ এলন অৰ উইথ এ ফেল' মাৰ্চেণ্ট। তুমি অকলশৰে আছিলা নে তোমাৰ লগত আন এজন মাৰ্চেণ্ট আছিলে? ডিড ইউ চি দ্য আদাৰ মাৰ্চেণ্ট দিছ মৰ্ণিং। আৰু সেই মাৰ্চেণ্টজনক আজি ৰাতিপুৱা তুমি দেখিছানে? হুৱাই ডিড ইউ লিভ দ্য ইন বিফ'ৰ ডন। আৰু তুমি কিয় দুকমুকালিৰ আগতেই ইনৰ পৰা সেই ইনটোৰ পৰা সেই সৰু হোটেলখনৰ পৰা গুচি আহিছিলা? তেনেকৈ বুলি প্ৰশ্ন কৰিছে। হুৱাই ডু ইউ কুৱেশ্যন মি এজ ইফ আই ৱেৰ এ থিফ অৰ এ ৰবাৰ, আইভান আস্ক। আৰু সেইখিনি প্ৰশ্ন সোধাৰ বাবে আইভানে ক'লে যে হোৱাই ডু ইউ কুৱেশ্যন মি এজ ইফ আই ৱেৰ এ থিফ অৰ এ ৰবাৰ। যে আপোনালোকে মোক কিয় এজন চোৰ ডকাইতৰ আগতে প্ৰশ্ন কৰি আছে, তেনেকৈ বুলি আইভানে সুধিলে। আই এম দ্য পুলিচ অফিচাৰ অফ দিছ ডিষ্ট্ৰিক্ট, ছেইড দ্য অফিচাৰ। আৰু অফিচাৰজনে ক'লে যে মই এই জিলাখনৰ পুলিচ অফিচাৰ হয়। আই কুৱেশ্যন ইউ বিকজ দ্য মাৰ্চেণ্ট উইথ হুম ইউ স্পেণ্ড লাষ্ট নাইট হেজ বিন ৰোপড এণ্ড কিল্ড। কাৰণ মই তোমাক এইখিনি প্ৰশ্ন এইটো কাৰণে কৰি আছোঁ যে তোমাৰ লগত কালি ৰাতি যিজন মাৰ্চেণ্ট আছিলে, সেই মাৰ্চেণ্টজনৰ যিবিলাক সামগ্ৰী বস্তু আছিলে, সেই বস্তুবিলাক চুৰ কৰি লৈ পিনি তেওঁক মাৰি থৈ গৈছে, তেনেকৈ বুলি কৈছে। হিজ থ্ৰট হেজ বিন ফাউণ্ড কাট উইথ এ নাইফ। আৰু তেওঁৰ ডিঙিটোত নাইফেৰে কটা আছে। উই মাষ্ট চাৰ্চ ইয়ৰ থিংছ। আৰু আমি এতিয়া তোমাৰ যিখিনি বস্তু আছে, সেই বস্তুখিনি আমি চাব লাগিব, চেক কৰিব লাগিব। দ্য কনষ্টেবল আনষ্ট্ৰেপড আইভানছ লুগেজ এণ্ড চাৰ্চ ইট। আৰু কনষ্টেবলসকলে হেৰিয়ৰ যি আইভানৰ যিখিনি লাগেজ আছিলে, বস্তু বান্ধি অনা টোপোলা টোপলিবিলাক আছিলে, সেইবিলাক খুলি মেলি লৈ পিনি বিচাৰি চালে। ছাডেনলি দে ফাউণ্ড এ ব্লাড ষ্টেইনড নাইফ ইন আইভানছ বেগ। আৰু সিহঁতে হঠাতে সেই আইভানৰ বেগটোৰ ভিতৰত এখন নাইফ পালে, যিখন নাইফত ব্লাড ষ্টেইন হৈ আছিল, গোটেই তেজ লাগি আছিল। চাকু আৰু তাৰমানে নাইফ মানে চুৰি চাকু। হোৱাট ইজ দিছ ক্ৰাইড দ্য অফিচাৰ। আৰু অফিচাৰজনে অলপ চিঞৰ মাৰি লৈ পিনি ক'লে যে এইটো কি, তেনেকৈ বুলি কৈছে। আইভান swore that the knife was not his and that he knew nothing about it. আৰু আইভানে বহুত শপত খালে যে সেই নাইফখন তাৰ নহয় আৰু সি একো নাজানো বুলি বহুতবাৰ ক'লে সেই বিষয়ে। He also said that he had not seen the merchant after having tea with him at night. আৰু এষাৰ কথাও ক'লে যে মই ৰাতি চাহ খোৱাৰ পাছৰ পৰা আৰু তাক দেখাও নাই, লগ পোৱা নাই। বাট হিজ ফেচ গ্ৰিউ পেল এণ্ড হি ট্ৰেম্বল উইথ ফিয়াৰ এজ দো হি ৱেৰ গিল্টি। কিন্তু সি ভয়ত তাৰ মুখখন অলপ কোচ খাই যাব ধৰিলে, পেল হৈ যাব ধৰিলে, আৰু ভয়তে কঁপিব ধৰিলে, যেন এনেকুৱা লাগিছিলে যেন সিয়ে আচলতে সেই ভুলটো কৰিছে। দ্য পুলিচ অফিচাৰ অৰ্ডাৰ্ড দ্য কনষ্টেবল টু
bind Ivan and put him in the troika. আৰু পুলিচ অফিচাৰে কনষ্টেবলক অৰ্ডাৰ দিলে তাক ট্ৰয়কাত উঠাই লৈ যাবলৈ. His money and goods were taken from him. আৰু তাৰ যি বস্তু আছিলে বিক্ৰী কৰিবলৈ যিবিলাক সামগ্ৰী আনিছিলে গুডছ সেইবিলাক আৰু তাৰ যি টকা পইচা আছিলে সেইখিনি লৈ লোৱা হ'ল. Inquiries were made in Kiev about his character. আৰু সেই কিভ নামৰ ঠাইখনত তেওঁৰ চৰিত্ৰৰ বিষয়ে বিভিন্ন ধৰণৰ অনুসন্ধান কৰিলে. People of the town said that in former days he used to drink and riot, but that he was a good man at heart. মানুহবিলাকে ক'লে যে আগতে হয় তেখেতে বহুত মদ খাইছিলে, বৰ অলপ ৰিয়ত আছিলে, ভয়ানক টাইপৰ আছিলে, কিন্তু অন্তৰৰ ফালৰ পৰা কিন্তু বহুত ভাল মানুহ হয় তেখেত, তেনেকৈ বুলি ক'লে. Ivan was tried in a court. He was charged with murdering a fellow merchant and stealing his 20,000 rubles. আৰু আইভানে ট্ৰাইড কৰিলে. ট্ৰাইড মানে চেষ্টা কৰিছিল বুজায়, কিন্তু ইয়াতে চেষ্টা কৰিছিল বুজোৱা নাই. ইয়াত কৈছে যে ট্ৰাইড মানে নিজকে সেই কোৰ্টত হেৰি কৰিব বিচাৰিছিলে যে তেওঁ যে ভুল কৰা নাই সেইটো প্ৰমাণ দিব বিচাৰিছিল. তেওঁ বিভিন্ন ধৰণৰ কথা কৈছিলে যে মই সেইটো ভুল কৰা নাই তেনেকৈ বুলি. কিন্তু হি ৱাজ চাৰ্জ উইথ মাৰ্ডাৰিং এ ফেলো মাৰ্চেণ্ট এণ্ড ষ্টিলিং হিজ 20,000 rubles. কিন্তু তেওঁক কিহৰ বাবে অভিযুক্ত কৰা হ'ল যে সেই যিজন ফেলো মাৰ্চেণ্ট আছিলে সেই মাৰ্চেণ্টজনক মাৰি পেলালে আৰু মাৰি লৈ পিনি তেওঁ যিটো 20,000 rubles আছিলে সেইখিনি কাঢ়ি ল'লে বুলি তেওঁক অভিযুক্ত কৰা হ'ল. ৰবলছটো হৈছে তোমাৰ ৰাছিয়াৰ, যেনেকৈ আমি ইয়াত টকা বুলি কওঁ, ৰাছিয়াৰ ৰবলছ. ঠিক আছে. নেক্সট আহিলোঁ আমি এইটো চোৱা. ট্ৰাইড 4টো দিছে. এক্সামাইন ইন এ কোৰ্ট টু ডিচাইড হুৱেডাৰ গিল্টি অৰ ইন'চেণ্ট. এক্সামাইন কৰা আৰু পৰীক্ষা কৰা. Ivan's wife was in despair. Taking her 2 little children with her, she went to the town where her husband was kept in jail. আইভানৰ ঘৈণীয়েক যথেষ্ট নিৰাশ হৈ পৰিছিল. টেকিং হাৰ 2 little children with her. আৰু তাইৰ লগত 2টা চিলড্ৰেনক লৈ পিনি, সিহঁতৰ চিলড্ৰেন 2টাক, ল'ৰা ছোৱালী 2টাক লৈ পিনি she went to the town where her husband was kept in jail. সেই টাউনখনলৈ গুচি গ'ল যিখন টাউনত তেওঁৰ গিৰিয়েকক জেইলত ৰাখি থোৱা হৈছিলে. At first she was not allowed to see him. প্ৰথম অৱস্থাত তাইক চাবলৈ এলাউ কৰা নাছিলে. But after much begging she obtained permission from the officials. আৰু কিন্তু বহুবাৰ বেগিং কৰাৰ পাছত অৱশেষত গৈ লৈ পিনি অফিচিয়েল ফালৰ পৰা লগ কৰিবলৈ পাৰ্মিশ্যন পাইছিলে, অনুমতি পাইছিলে. When she was taken to him she wept and said. আৰু যেতিয়া তাৰ ওচৰলৈ লৈ গৈছিলে তেখেতক, তেতিয়া তাইয়ে কান্দিছিলে আৰু কৈছিলে, now you see my dream was meaningful. এতিয়া চোৱা যে মোৰ সপোনটো অৰ্থপূৰ্ণ আছিলে. You should not have gone to the fair that day. আচলতে আপুনি সেইদিনা ফেয়াৰলৈ আহিবই নালাগিছিলে. Dear Ivan, I am your wife. যে মৰমৰ আইভান, মইতো তোমাৰ পত্নী হওঁ. You must tell me the truth. তুমিতো মোক সঁচা কথাটো কোৱা. Was it really not you who did it? যে তুমি সেইটো কাম সঁচাকৈ কৰিছিলানে তেনেকৈ বুলি সুধিছে আৰু. So you to suspect me, said Ivan. আইভানে ক'লে যে তুমিও তাৰমানে মোক সন্দেহ কৰিছা. He his face in his hands and began to weep. আৰু কি কৰিলে, আইভানে মুখখন হাতেৰে লুকুৱাই লৈ পিনি ঢাকি লৈ পিনি কান্দিবলৈ আৰম্ভ কৰিলে. Soon the warder came to say that the wife and children must leave as the time for the meeting was over. আৰু তাৰপিছতে অলপমান পিছতে ৱাৰ্ডাৰজন আহি লৈ পিনি সিহঁতক ক'লেহি যে মিটিঙৰ টাইম অভাৰ হৈছে, এতিয়া তোমালোকে যাবলৈ ক'লে আৰু ৱাইফ আৰু চিলড্ৰেনক যাবলৈ ক'লে. When they had left, Ivan was met to think that his wife also suspected him. আৰু when they had left, আৰু সিহঁত যেতিয়া আঁতৰি গ'ল, Ivan was met to think that, আইভান অকণমান ভাবি ভাবি পগলা নিচিনা হ'ল যে তাৰ ঘৈণীয়েকো যে তাক ছাছপেক্ট কৰিছে, সন্দেহ কৰিছে, গতিকে সি অলপ ভাবি ভাবি পগলাগতে হ'ল. Only God knows the truth, he said to himself. নিজকে সি নিজে কৈছে যে কেৱল ভগৱানে জানে প্ৰকৃত সত্যটো. It is from him alone that justice can be expected, and to him alone would I appeal for mercy. It is from him alone that justice can be expected. আৰু কেৱল তেখেতৰ পৰাই জাষ্টিছটো আশা কৰিব পাৰি. And to him alone would I appeal for mercy. So Ivan made no petition for mercy and gave up all hope. He prayed to God alone. আৰু তেখেতে গম পাইছিলে যে ভগৱানে জানে, কিন্তু ভগৱান জানিলে কি হ'ব, তেওঁতো এতিয়া মানুহবোৰে মাৰ্চি নকৰিব. So Ivan made no petition for mercy and gave up all hope. গতিকে আইভানে কোনো ক্ষমা কৰি দিবৰ বাবে কোনো লিখিত প্ৰতিবেদন দাখিল নকৰিলে, গোটেইবিলাক আশা ভৰসা তেওঁ এৰি দিলে. He prayed to God alone. কেৱল ভগৱানকে প্ৰাৰ্থনা কৰিলে. Ivan was condemned to be flogged and then sent to work in the
mines of Siberia. He was flogged, and when the wounds made by the whip were healed, he was driven to Siberia with the convicts. আৰু আইভানক কি হ'ল তাত শাস্তি দিছিলে, বহুত মাৰধৰ কৰিছিলে, মাৰধৰ কৰি মেলি লৈ পিনি চিবেৰিয়ালৈ পঠিয়াই দিছিলে। নেক্সটটো কি আছে চোৱা। For 26 years, Ivan lived as a convict in Siberia. আৰু প্ৰায় 26 years বুলি কৈছে, 26 বছৰ তেখেতে চিবেৰিয়াত এজন কনভিক্ট হিচাপে দিন কটালে। His hair had turned white as snow and his beard had grown long and grey. আৰু তেওঁৰ যিখিনি চুলি আছিলে চুলিখিনি গোটেইখিনি হোৱাইট হৈ গ'ল, স্নো গোটে বৰফৰ গোটে বগা হৈ গ'ল, পকিলে আৰু। and his beard had grown long and grey. আৰু তেখেতৰ যিখিনি দাড়ি আছিলে দাড়িখিনিও বহুত দীঘল হৈ গ'ল আৰু গ্ৰে কালাৰৰ হৈ গ'ল। His body was bent with age and weakness. আৰু বডিটো অলপ তাৰমানে কঁকালটো অলপ পৰিলে আৰু উইকনেছ খুব দুৰ্বল দেখিলে গম পোৱা যায়। He walked slow and spoke very little. তেখেতে খুব লাহে লাহে খোজকাঢ়ে আৰু খুব কম কথা কয়। He never laughed. কেতিয়াও নাহাঁহে। He prayed all the time. কেৱল সকলো সময়তে অকল ভগৱানকে প্ৰাৰ্থনা কৰি থাকে। The prison authorities liked Ivan for his humility and good behavior. আৰু প্ৰিজন যিসকল অথৰিটি আছিলে প্ৰিজনত থকা মানুহবিলাকে এই অথৰিটি তাৰমানে কৰ্তৃপক্ষই তেখেতক তেওঁৰ যি ভাল ব্যৱহাৰ আৰু হিউমিলিটিৰ কাৰণে খুব ভাল পাইছিলে। The fellow prisoners respected him and called him grandpa, and when there was any quarrel among the prisoners, they came to him to settle the matter. আৰু যিসকল বাকী প্ৰিজনাৰসকল আছিলে তেওঁলোকে আইভানক যথেষ্ট সন্মান কৰিছিল আৰু সিহঁত সকলোৱে গ্ৰেণ্ডপা বুলি মাতিছিলে। আৰু যদিহে সিহঁতৰ মাজত কিবা কাজিয়া পেচাল হয় তেতিয়া সেটেল কৰিবৰ কাৰণে এই আইভানৰ ওচৰলৈ আহে। During all these long years, no news reached Ivan from his home. আৰু সেই ইমান দীঘলীয়া সময়টোত দীঘলীয়া বছৰ জোৰাত আইভানৰ ঘৰৰ পৰা তালৈ একো খবৰ অহা নাছিলে। He didn't even know if his wife and children were dead or alive. আৰু ইভেন আনকি তেখেতে তেওঁৰ ল'ৰা ছোৱালী আৰু ঘৈণীয়েকজনী জীয়াই আছেনে নাই তাকো খবৰ নাপায়। One day some new convicts were brought to the prison. আৰু এদিনাখন কিছুমান নতুন কিছুমান অপৰাধীক জেললৈ অনা হৈছিলে। In the evening, the old prisoners collected around the new ones and asked them what towns or villages they came from and for what crimes they had been sentenced. Ivan also sat there listening with downcast eyes. আৰু ইন দ্য ইভিনিং আবেলি সময়ত যিসকল প্ৰিজনাৰ আহিছিলে নতুন প্ৰিজনাৰসকলক যিসকল থকা পুৰণা প্ৰিজনাৰ আছিলে অপৰাধীসকল আছিল তেওঁলোকে সেই নতুনকৈ অহাবিলাকক ক'ৰ পৰা আহিছে কি কথা কি ভুলৰ কাৰণে ইয়াত আহিব লগা হ'ল তেনেকুৱা ধৰণৰ কথাবিলাকত সুধি আছিলে। আৰু সেই সুধি থকা স্থানত আইভানো তাত মনে মনে বহি লৈ পিনি চকুকেইটা তললৈ কৰি লৈ পিনি তলমূৰ কৰি লৈ পিনি শুনি আছিলে। One of the new convict was a tall strong man about 50 years old. আৰু তাৰে মাজৰ এজন কনভিক্ট অপৰাধী খুব ওখ আৰু ষ্ট্ৰং আছিলে যিজন প্ৰায় 50 years মান হৈছে 50 বছৰমান। Telling others about himself, he boasted. আৰু সি আনক কওঁতে সি অলপ অহংকাৰ কৰি লৈ পিনি কৈছিলে যে well friends, I have visited this place a couple of times earlier also, but I have never stayed long. কৈছে যে মই এই ঠাইলৈ আগতে কেইবাবাৰো আহিছোঁ কিন্তু মই বেছি দিন ইয়াত নাথাকোঁ, বেছি সময় ইয়াত নাথাকোঁ। This mocker Simoing of cave was not born to stay behind the bars. আৰু তেওঁৰ নামটো কৈ লৈ পিনি কৈছে যে মকৰ চিময়নিক যিজন কেভৰ মকৰ চিময়নিক এই ইয়াত থাকিবলৈ জন্ম হোৱা নাই বাৰৰ ভিতৰত। They forget it every time they bring me here. সিহঁতে সকলোবাৰ বাৰে প্ৰতি আনি থাকে আৰু মই গুচি যাওঁ ইয়াৰ পৰা পাহৰি যায় সিহঁতে এই কথাটো। Hearing this, Ivan raised his head a little. He looked at the man and said. আৰু সেই কথাষাৰ শুনি লৈ পিনি যিহেতু কেভ নামত ঠাইডোখৰ বুলি কৈছে গতিকে আইভানো কেভৰ আছিলে গতিকে সেই কথাখিনি শুনি লৈ পিনি আইভানে তাৰ মূৰটো ওপৰলৈ তুলি লৈ পিনি he looked at the man and said. সেই মানুহজনলৈ চালে আৰু ক'লে Dear sir, do you know anything of a merchant named Ivan who live in cave? Is his family still alive? যে মহাশয় আপুনি জানেনে যে তাত যে মাৰ্চেণ্ট নামৰ আইভান নামৰ যে এজন ব্যৱসায়ী আছিলে কেভত সেইজনৰ বিষয়ে জানেনে? আৰু ইজ হিজ ফেমিলি ষ্টিল এলাইভ তেওঁৰ পৰিয়ালটো এতিয়াও জীয়াই আছেনে তেনেকৈ বুলি সুধিছে। Yes, of course, they are a rich family. যে নিশ্চয় সিহঁতটো এতিয়া বহুত এটা ধনী পৰিয়াল হয়। Though their father is here in Siberia. যদিও সিহঁতৰ দেউতাক চিবেৰিয়াত আছে চিবেৰিয়াত But grandpa, what brought you here? কিন্তু ককা আপোনাক ইয়ালৈ কিহৰ বাবে আপুনি আহিব লগা হ'ল তেনেকৈ বুলি সুধিছে। My sins brought me here, চাই আইভানে ক'লে যে মোৰ পাপে মোক ইয়ালৈ আনিলে। What sins? আছ মকৰ চিমন। আৰু মকৰে সুধিলে যে কিনো পাপ তেনেকৈ বুলি
সুধিলে। গতিকে নেক্সট ভিডিঅ'ত আমি নেক্সট পাৰ্টটো দিম। এইটো বহুত দীঘলীয়া হ'ব নহ'লে। ধন্যবাদ দেই।